নমস্কাৰ সকলোকে মোৰ ইছনা সঞ্জয় বৰালৈ স্বাগতম জনাইছো। আজি আপোনালোকক জনাম তিনিটা ফেক্ট। তাৰে নম্বৰ ওৱান, লুল মানে কি? নম্বৰ টু, অসমীয়া ভাষা পৃথিৱীৰ কিমান নম্বৰ স্থানত? আৰু নম্বৰ থ্ৰী, হেলৰ আৱিষ্কাৰৰ বিষয়ে কিছু জনাম। তেনেহ'লে আহক আমি ভিডিঅ'টোলৈ আগবাঢ়ো। মেছেজবোৰৰ মাজত আজিকালি খুবেই এটা প্ৰচলিত মেছেজ হ'ল লুল, এল অ' এল, লুল। ইয়াৰ ফুল ফৰ্মটো হৈছে লাফ আউট লাউড, অৰ্থাৎ খুবেই জোৰকৈ হঁহা, অত্যাহ্য বুলিও আমি ক'ব পাৰোঁ। হাঁহি ধেমালি আৰু ফূৰ্তিৰ মাজতে এই মেছেজটো দিয়া হয়। এতিয়া মেইন কথাটো হ'ল ইয়াৰ প্ৰয়োগ ক'ত হয়। ধৰি লওক আপুনি কোনোবা হোৱাটছএপ ফেচবুকৰ কৌতুক পঢ়ি আছে, সেই কৌতুক পঢ়ি আপুনি হাঁহি ৰখাব নোৱাৰিলে, তেতিয়া আপুনি কমেণ্টত এল অ' এল লুল বুলি লিখি দিব পাৰে। এইটো বস্তু চেটিং কৰোঁতেও ইউজ হয়। ধৰি লওক আপুনি কাৰোবাৰ লগত হোৱাটছএপ বা মেছেঞ্জাৰত চেট কৰি আছে, তেওঁৰ মেছেজৰ কথা বাৰ্তাত আপোনাৰ খুবেই হাঁহি উঠিল, কিন্তু সেইটো আপুনি দেখাব নোৱাৰে মেছেজত, কিন্তু আপুনি জনাব খুজিছে যে আপোনাৰ খুব হাঁহি উঠিছে তেওঁৰ মেছেজত বা তেওঁৰ কমেণ্টত, তেতিয়া আপুনি লুল বুলি লিখি টাইপ কৰি দিব পাৰে। যদিহে তেওঁ জানে লুলৰ অৰ্থটো কি, তেওঁ গম পাই যাব যে তেওঁৰ কথাই আপোনাক খুব হঁহুৱাইছে। এনে ক্ষেত্ৰতে প্ৰায় লুলৰ ব্যৱহাৰ হয়। এতিয়া কথাটো হ'ল ইয়াৰ ব্যৱহাৰ কিয় হয়, কাৰণ আজিকালি মানুহে দীঘলীয়া মেছেজ লিখিব টান পায়, সেইকাৰণে ইয়াৰ শ্বৰ্ট ফৰ্মবোৰ উলিয়াই ল'লে। যেনে গুড মৰ্ণিঙৰ কাৰণে জি এম, থেংক ইউৰ কাৰণে টি কিউ। ঠিক সেইদৰে লাফ আউট লাউড, এই দীঘলীয়া হাৰটো লিখি টান পোৱাৰ কাৰণে মানুহে লুলৰ প্ৰয়োগ কৰিবলৈ ধৰিলে। কিন্তু কিছুমান ক্ষেত্ৰত লুল মেছেজৰ প্ৰয়োগটো উচিত নহয়, কাৰণ লাফ আউট লাউডৰ বাদেও লুলৰ আৰু কেইটামান অৰ্থ আছে। সেইকেইটা হ'ল লটছ অফ লাভ, লটছ অফ লাক, লটছ অফ লাইফ, লেকিং অফ লাইফ। লটছ অফ লাভে বহুখিনি মৰম ভালপোৱা আদিবোৰক বুজায়, লটছ অফ লাকে বহুখিনি ভাগ্য আদিক বুজায়, প্ৰিয় বা আপোনজনৰ ক্ষেত্ৰত এইটো খাপ খাব পাৰে, শুভকামনা আদিৰ ক্ষেত্ৰত। কিন্তু লছ অফ লাইফ আৰু লেকিং অফ লাইফ, এই দুটাৰ অৰ্থ হ'ল জীৱন হেৰুৱা আৰু জীৱনৰ অভাৱক বুজায়। তেনে ক্ষেত্ৰত আজি যদি ফেচবুকত কোনোবাই মৃতকৰ ফটো এখন আপলোড কৰে, তেতিয়া সকলোৱে তাত ৰিপ, অৰ্থাৎ ৰেষ্ট ইন পিচ, মৃতকৰ আত্মাৰ শান্তিৰ বাবে প্ৰাৰ্থনা জনাই এটা কমেণ্ট কৰে। তাত যদি লুল কমেণ্টটো মানে লছ অফ লাইফ বুজাবলৈ কোনোবাই কমেণ্ট কৰে, সেইটো কিবা এটা খাপ চৰা লাগেগৈ, অড লাগেগৈ। আৰু এনেবোৰ কাৰণতে, এনেকুৱা পৰিস্থিতিতে আমি লুল কমেণ্টটো প্ৰয়োগ কৰোঁতে সাৱধান হোৱা উচিত। লুলৰ পিছতে আমাৰ লোকেল লেংগুৱেজ মাতৃভাষা অসমীয়াৰ বিষয়ে কিবা অলপ জানো আহকচোন। বৰ্তমান পৃথিৱীত 196খন দেশ আছে, কিন্তু আমি জানোনে এই 196খন দেশত কিমান ভাষা আছে? ৱেবছাইটৰ তথ্যমতে যদি আমি চাওঁ, তেন্তে আমি দেখোঁ ব্লগ বসু ডট কম ৱেবছাইটটোৰ মতে বৰ্তমান পৃথিৱীত 6500টা ভাষা কোৱা হয়। অন্য এটা ৱেবছাইট দি ইণ্টাৰপ্ৰিটজ গাইড ডট কমৰ মতে 7111টা ভাষা গোটেই পৃথিৱীৰ মানুহে বৰ্তমান কয়। এতিয়াহো পৃথিৱীৰ ইমানবোৰ ভাষাৰ ভিতৰত আগশাৰীৰ ভাষা কেইটা, আৰু এই ভাষাবোৰৰ মাজত অসমীয়া ভাষাৰ স্থান কেই নম্বৰত? আমি গুগল ছাৰ্চৰ জৰিয়তে ৱেবছাইটসমূহ যেতিয়া চাওঁ, তেতিয়া দেখোঁ কিছুমান ৱেবছাইটৰ মতে ইংলিছ ভাষাটোত সৰ্বাধিক স্পীকাৰ্ছ আছে বুলি কয়, আনহাতে অন্য কিছুমান ৱেবছাইটৰ মতে আকৌ মেণ্ডাৰিন চাইনিজ ভাষাটোতহে সৰ্বাধিক স্পীকাৰ্ছ আছে বুলি কয়। অৱশ্যে ৱেবছাইটত প্ৰায়খিনি একেই থাকে, দুই এটাৰ তাৰতম্য ঘটে। আমি আগবাঢ়িম উইকিপিডিয়াৰ তথ্যমতে। উইকিপিডিয়াৰ তথ্যমতে যদি আমি চাওঁ, তেন্তে দেখোঁ মেণ্ডাৰিন চাইনিজটো ভাষাটো নম্বৰ ওৱানত আছে, আৰু ইংলিছটো নম্বৰ থ্ৰীতহে আছে। দুই নম্বৰত আছে স্পেনিছ। প্ৰথম দহটাৰ ভিতৰত আছে ক্ৰমে মেণ্ডাৰিন চাইনিজ, স্পেনিছ, ইংলিছ, হিন্দী, বেংগলী, পৰ্তুগীজ, ৰুছিয়ান, জাপানিজ, পাঞ্জাবী আৰু মাৰাঠী। আৰু এই প্ৰথম দহটা ভাষাৰ ভিতৰত চাৰিটা ভাষাই ভাৰতৰ। যদিহে আমি অসমীয়া ভাষাটো এই লিষ্টখনত বিচাৰিবলৈ যাওঁ, তেন্তে আমি 67 নম্বৰত দেখিবলৈ পাওঁ। পৃথিৱীৰ এই হাজাৰ হাজাৰ ভাষাৰ মাজত প্ৰথম 70টা ভাষাৰ ভিতৰত অসমীয়া ভাষাৰ স্থান থকাটো আকৰ্ষণীয়। আমি আশা কৰিম আগন্তুক সময়ত অসমীয়া ভাষা আৰু আগুৱাই যাব। জয় হায় অসম। এতিয়া আহিলোঁ থাৰ্ড ফেক্ট, হেল্ল'ৰ আৱিষ্কাৰ। হেল্ল' শব্দৰ উৎপত্তি সম্পৰ্কে আপোনালোকে এনেদৰে ক'ৰবাত শুনিছে চাগে, যে ফোনৰ আৱিষ্কাৰক আলেকজেণ্ডাৰ গ্ৰাহাম বেলৰ প্ৰেয়সীৰ নাম আছিল মাৰ্গাৰেট হেল্ল', আৰু সেই প্ৰেয়সী মাৰ্গাৰেটৰ উপাধি হেল্ল' হোৱাৰ বাবেই ফোনত আমি কল ৰিচিভ কৰোঁতে হেল্ল' বুলি কওঁ। কিন্তু আপোনালোকৰ জ্ঞাতাৰ্থে জনাব বিচাৰোঁ যে এয়া সঠিক তথ্য নহয়।
সঠিক তথ্যটো হ'ল গ্ৰাহাম বেলৰ আচল প্ৰেৰকৰ নাম আছিল মেবেল হাৱাৰ্ড। গ্ৰাহাম বেলৰ জীৱনত মাৰ্গাৰেট হেল্ল' বুলি কোনো প্ৰেয়সী নাছিলেই। এইখিনিতে আমাৰ মনলৈ এটি প্ৰশ্ন আহিব পাৰে, যদিহে এইটো ফেক তথ্য তেনেহ'লে হেল্ল'ৰ আচল উৎপত্তিস্থল ক'ত? এই বিষয়ে জানিবলৈ আমি উভতি যাব লাগিব 18th century অৰ্থাৎ 18th শতাব্দীলৈ। তেতিয়া মানুহে ইজনে সিজনক গ্ৰীট কৰিবলৈ অৰ্থাৎ আমি সম্ভাষণ বা আদৰণি জনাবলৈ বা সহজভাৱে ক'বলৈ গ'লে এনেকৈও ক'ব পাৰোঁ যে কাৰোবাক মাতিবলৈ প্ৰথম শব্দটো গুডডে'ৰ ব্যৱহাৰ কৰিছিল। তাৰপিছত 19th century অৰ্থাৎ 19 শতিকাত হেল্ল' আহিল। চাবলৈ গ'লে হেল্ল' এটা গ্ৰীটিঙেই হয়, কাৰণ আমি যদি গুগল ট্ৰেন্সলেটৰত হেল্ল' বুলি টাইপ কৰোঁ তেতিয়া নমস্তে বা নমস্কাৰ বুলি দেখিবলৈ পাওঁ হিন্দীত। আনহাতে আমি যদিহে অসমীয়া জ্যোতি দ্বিভাষিক অভিধানখন চাওঁ তেতিয়া আমি ইয়াৰ অৰ্থ দেখিবলৈ পাওঁ মনোযোগ আকৰ্ষণ বা প্ৰত্যুত্তৰ সূচক ধ্বনি হেৰি। আমি যে কথাৰ মাজে মাজে কওঁ হেৰি, এই শব্দটো হেৰি বৰুৱা ক'ত যায়হে বা হেৰি শুনকচোন, ঠিক এনেকুৱা ধৰণৰ শব্দবোৰ। ইংলিছত ক'বলৈ গ'লে কাৰোবাৰ ধ্যান আকৰ্ষিত কৰিবৰ বাবে বা কাৰোবাৰ এটেনশ্যন পাবৰ বাবে আমি হেল্ল' হেল্ল' ঠিক এনেকৈ মাতোঁ, বা কিবা এটা ছাৰপ্ৰাইজ ব্যক্ত কৰিবৰ বাবে আমি হেল্ল' ঠিক এনেদৰে। 1876 অৰ্থাৎ 1876 চনত যেতিয়া আলেকজেণ্ডাৰ গ্ৰাহাম বেলে ফোনৰ আৱিষ্কাৰ কৰিলে, তাৰপিছতে এই ফোনৰ জনপ্ৰিয়তা দিনে দিনে বাঢ়িবলৈ ধৰিলে। তেতিয়া মানুহে এইটো বুজি পোৱা নাছিল যে ফোনটো ৰিচিভ কৰোঁতে কি বুলি ক'ব, আগতেতো গুডডে'ৰ ব্যৱহাৰ কৰিছিল। তেতিয়া গ্ৰাহাম বেলে বহু চিন্তা চৰ্চা কৰি এটা শব্দ উলিয়ালে, সেইটো হ'ল হয় হয়। ইয়াৰ স্পেলিং HOY -HOY আৰু ইয়াৰ আটো চাইলেণ্ট লেটাৰ, সেইকাৰণে কথিত উচ্চাৰণ হ'ল হয় হয়। তাৰপিছত মানুহে ফোন ৰিচিভ কৰোঁতে হয় হয় বুলিয়েই কোৱা হ'ল। এই হয় হয় শব্দটো গ্ৰাহাম বেলে নেভেল ট্ৰাম্পছৰ পৰা লৈছে। নেভেল ট্ৰাম্পছ মানে ইয়াত নেভিৰ কথা কোৱা হৈছে, অৰ্থাৎ সাগৰীয় নৌসেনা। নৌসেনা বাহিনীয়ে এজনে আনজনক সম্ভাষণ জনাওঁতেও হয় হয় বুলিয়েই কয়। আনহাতে এখন জাহাজৰ পৰা আন এখন জাহাজলৈ যেতিয়া যোগাযোগ বা কণ্টেক্ট কৰা হয় তেতিয়াও হয় হয় বুলিয়েই কৈছিল। এতিয়া হয়তো আপোনালোকৰ মনত অন্য এটা প্ৰশ্ন জাগিব পাৰে, এই হয় হয় শব্দটো হেল্ল'লৈ কেনেকৈ পৰিৱৰ্তন হ'ল? ইয়াৰ সকলো কৃতিত্ব যায় বিজ্ঞানী থমাছ আলফা এডিছনলৈ, যিজনে আৱিষ্কাৰ কৰিছিল লাইট বাল্বৰ। যিহেতু সেই সময়ত ফোন নতুন টেকন'লজি আছিল, দিনে দিনে ফোন মানুহৰ মাজত জনপ্ৰিয় হৈ গৈ আছিল, কমাৰ্চিয়েলাইজ অৰ্থাৎ ব্যৱসায়িক ভিত্তিত ফোনবোৰ গঢ় লৈ উঠিছিল, এনে সময়তে হয় হয় শব্দটো মানুহৰ মাজত অড অৰ্থাৎ খাপ চৰা লগা হ'ল। সেইকাৰণে বিজ্ঞানী টমাছ আলফা এডিছনে এটা নতুন দিয়াৰ প্ৰয়াস কৰিলে। এনেও সেই সময়ত এজনে আনজনক মাত দিবলৈ হেল্ল'ৰ প্ৰয়োগেই চলি আছিল। সেই সম্ভাষণকেই বিজ্ঞানী এডিছনে ফোনলৈ আনিলে আৰু তেতিয়াৰ পৰাই আৰম্ভ হ'ল হেল্ল'ৰ। তাৰপিছত ফোনৰ ডাইৰেক্টৰী যেতিয়া ছপা হ'ল তাতো হেল্ল' শব্দটোৱেই দিয়া হ'ল। কিন্তু এই ক্ষেত্ৰত ফোনৰ আৱিষ্কাৰক গ্ৰাহাম বেল একমত নহ'ল, তেওঁ নিজৰ স্থিতিত অটল হৈ ৰ'ল। তেওঁ ফোন ৰিচিভ কৰা শব্দটো হৈ হৈ হোৱাটোৱেই বিচাৰিলে। তাৰপিছৰ পৰ্যায়ত কিছুসংখ্যক মানুহে হৈ হৈ বুলি ক'ব ধৰিলে আৰু কিছুসংখ্যকে হেল্ল' বুলি ক'ব ধৰিলে। কিন্তু সময়ৰ খুঁটত মানুহে হৈ হৈৰ ঠাইত হেল্ল'টোকে আঁকোৱালি ল'লে আৰু বিলুপ্ত হৈ পৰিল হৈ হৈ। আৰু সেইকাৰণে আজিও আমি ফোন ৰিচিভ কৰোঁতে কৈ উঠোঁ হেল্ল'। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ। পুনৰ লগ হ'ম এদিন নতুন ভিডিঅ'লৈ, আৰু তেতিয়ালৈ সকলোকে বিদায়।